আজিকালি বজাৰত বিভিন্ন ধৰণৰ চাবোন পোৱা যায়। তাৰে ভিতৰত বেছিভাগেই কেমিকেল থকা আৰু সেইবোৰৰ পৰা আমাৰ বহুতো ধৰণৰ ছালৰ বেমাৰ হ'ব পাৰে। সেয়েহে মই আজি আপোনালোকৰ মাজত লৈ আহিছোঁ হোমমেড চাবোন। আপোনালোকে ঘৰতে বনোৱা চাবোন ব্যৱহাৰ কৰি বহুতো কেমিকেলৰ পৰা ৰক্ষা পাব পাৰে। সেয়েহে মই এই চাবোনডোখৰ বনাম বুলি ভাবিছোঁ। 500 গ্ৰামৰ 300 গ্ৰাম মই লৈ লৈছোঁ আৰু এইখিনি চব বেচ বুলি কোৱা হয়, যাক মই সৰু সৰু ভাগত এনেদৰে সৰু সৰুকৈ কুটি লৈছোঁ। তেতিয়া এইখিনি গলাবলৈ সহজ হয়। এয়া মই এইখিনি ডাঙৰ ডাঙৰ যিখিনি পিচ আছিল সৰু সৰু কৰি ল'লোঁ। এয়া মই লৈছোঁ নিম পাত 12-13টামান ঠাৰি আৰু এইখিনি মই গুৰি কৰি লৈছোঁ। এনেকুৱা হ'লেই হৈ যাব, বেছি মিহি কৰিব নালাগে আৰু বেছি গুৰি কৰি মিহি কৰিলেও একো প্ৰব্লেম নাই। এতিয়া মই এখন চচপেনত পানী গৰম হ'বলৈ দিছোঁ। মই ইয়াতে ডাবল মেথড প্ৰয়োগ কৰিম, য'ত মই আন এটা বাউলত এনেদৰে ৰাখি দিলোঁ। চব বেচখিনি মই ইয়াতে এনেদৰে ৰাখি দিলোঁ আৰু এইখিনি এতিয়া মই ইয়াতে এনেদৰে লৰাই থাকিম আৰু চব বেচখিনি এনেদৰে গলি যাব। গলি যোৱাৰ পাছত ইয়াতে মই নিম পেষ্টখিনি দি দিলোঁ আৰু এনেদৰে ভালদৰে গোটেইখিনি দি দিলোঁ আৰু এতিয়া এইখিনি মিহলি কৰি দিলোঁ। দেখিছেনে কি ধুনীয়া সুন্দৰ কালাৰ উঠিছে। আৰু ইয়াতে মই 2টা ভিটামিন ই কেপচুল এনেদৰে দি ল'লোঁ। কোনো ধৰণৰ ৰং দিয়া নাই। আপোনালোকে নিশ্চয় দেখিবই পাইছে, ধুনীয়া সেউজীয়া ৰং হৈছে। এনেদৰে এইখিনি ভালদৰে মিহলি কৰি ল'লোঁ। আপোনালোকৰ ঘৰত যদি এনেকুৱা ধৰণৰ পাত্ৰ আছে বা গিলাচ আছে বা চব বেচ মল্ড আছে, তাতো আপোনালোকে ল'ব পাৰে। চব বেচ মল্ড আপোনালোকে অনলাইনত পাই যাব। মোৰ লগত নাছিল যিহেতু এনেদৰে বনালোঁ। ইয়াতে অলপ অলপকৈ চাবোনখিনি ঢালি দিলোঁ, মানে চব বেচখিনি এনেকৈ গলাই লোৱা। তাৰপিছত এনেদৰে গিলাচত দি দিলোঁ গোটেইখিনি। ভাবিছিলোঁ বেলেগ বেলেগকৈ বনাম অলপ অলপ দি, তাৰপিছত নাই, গোটেইখিনি একেবাৰে দি ল'লোঁ। এনেদৰে এতিয়া মই এইখিনি 2-3 ঘণ্টামানৰ কাৰণে মানে ছেট হ'বলৈ দিছোঁ। আপোনালোকৰ তাত যদি ফ্ৰিজ আছে ফ্ৰিজতো দিব পাৰে। এয়া চাওকচোন, এইখিনি উলিয়ালোঁ মাত্ৰ আৰু ইফালে বাপেক পুতেকৰ একেবাৰে টানা আজোৰা লাগি গৈছে। ইফালে টানে সিফালে টানে, ইফালে চুই চাই। এতিয়া মই এইখিনি উলিয়াই ল'লোঁ ধুনীয়াকৈ। দেখিছেনে কি ধুনীয়া হৈছে। আৰু ইফালে গিলাচৰ এইটো উলিয়াই ল'ম। এয়া নোলাই কাটোৱে নে কি কৰোঁ। তাৰপিছত এনেকৈ চাওকচোন, মই যে কি মূৰ্খৰ দৰে কাম কৰিছোঁ। অৱশেষত আইডিয়া আহিল যে এনেদৰে কৰি দিওঁ ওলাই আহিব। তাৰপিছত ছুৰী এখনেৰে এনেদৰে দি দিলোঁ। এনেকৈ এয়া ওলাই আহিল। আৰু এতিয়া মই এইখিনি সৰু সৰু মানে যিখিনি জোখত লয় আপোনালোকে সেই জোখতে ল'ব। মানে সৰু চাইজ কৰিলে সৰু কৰিব পাৰে, ডাঙৰ ৰাখিলে ডাঙৰ ৰাখিব পাৰে। মই ইয়াতে 3টা ভাগ কৰি লৈছোঁ। এয়া ইফালে বাবুৱে লাৰি আছে চাবোনডোখৰ, দেখিছেনে? তাৰ বিৰাট ফূৰ্তি লাগিছে এইবোৰ বনাই থকাৰ কাৰণে। যিহেতু গৰমৰ দিনত বিভিন্ন ধৰণৰ ছালৰ সমস্যাই দেখা দিয়ে, সেইকাৰণে এই নিম চাবোন আমাৰ ছালৰ কাৰণে বিৰাটেই ভাল। খজুৱতি, ঘামচি বা অন্যান্য ছালৰ সমস্যা দেখা দিলে নিমতকৈ বেলেগ সমাধান হ'বই নোৱাৰে। সেয়ে ভাবিলোঁ চাবোনকে বনাওঁ আৰু আমি সকলোৱে এই চাবোনকে ব্যৱহাৰ কৰিম। আপোনালোকে এনেদৰে এবাৰ বনাই চাবচোন, বিৰাটেই বনাব ভাল লাগে। ইয়াৰে এডোখৰ লৈ মই আপোনালোকক ব্যৱহাৰ কৰি দেখুৱাইছোঁ। দেখিছেনে কি ধুনীয়াকৈ ফেন উঠিছে। এইখিনিতে এটা ৰিকুৱেষ্ট কৰিলোঁ, যদি ভিডিঅ'টি চাই ভাল পালে তেনেহ'লে লাইক কৰিব আৰু কিবা সুধিবলগীয়া থাকিলে কমেণ্ট কৰি জনাব। লগতে মোৰ চেনেলটি ছাবস্ক্ৰাইব কৰি দিব। আজিৰ ভিডিঅ'টিত ইমানখিনিয়ে আছিল। আকৌ লগ পাম অন্য এটা ভিডিঅ'ত। ধন্যবাদ।